লগালি একদম আস্তে আস্তে আর ক্লাস হ্যান্ড ব্রেক নমুৱাই নাই হ্যান্ড ব্রেক অলপ টানি ললি দবালি একদম নিজৰ মতে চলা নমস্কাৰ বন্ধুসকল কাৰিনফো আসামৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ড্ৰাইভিঙৰ অন্য এটি ভিডিঅ'লৈ আহিছোঁ আজি ডিটেইলছত একো কোৱা নহয় যিহেতুকে চেনেলটোত মোৰ অলৰেডি ড্ৰাইভিং লেসন 1 আৰু লেসন 2 গোটেইখিনি দিয়াই হৈছে মানুহজনী শিকো বুলি কোৱাত আজি উলিয়াই লৈ আহিলোঁ আৰু কেনেকৈনো শিকাও কেনেকৈনো তাই চলাই আজি প্ৰথম দিনটোতে চাওঁ হওক এই ভিডিঅ'টোত ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ এটি কমেণ্টে মোক যথেষ্ট উৎসাহিত কৰে গতিকে কমেণ্টবোৰ কৰি থাকিব চেণ্ডেল দি কেতিয়াও গাড়ী নচলে ফিটা মাৰা চেণ্ডেল হ'লে পাৰি ক্লাছ দবালে পুৰা পজিশ্যন ঠিকে আছে এক নম্বৰ লাগিছে আন নিউট্ৰেলত আন লগাই বাছ লগালি একদম আস্তে আস্তে আর ক্লাস হ্যান্ড ব্রেক নমুৱাই নাই হ্যান্ড ব্রেক অলপ টানি ললি দবালি এৰি দিলি হৈ গ'ল একদম লাহে লাহে ওলা এইটো সিধা কৰক ক্লাছ আৰু লাহে লাহে এক্সেলটাৰ বেছি দিব নালাগে ক্লাছডাল এৰি যাচোন তই এক্সেলটাৰ পৰা এক্সেলটাৰ একদম লাইট ক্লাছডাল লাহে লাহে ইয়াৰ লাহে লাহে এৰিছো লাহে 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 গোটে এৰি দিব লাগে নেকি ষ্টাৰ্ট নহ'ব এতিয়া মই এইখন দি সেইকাৰণে শিকাব ভয় লাগে লাহে লাহে এৰিব লাগিব এক নম্বৰ লগা লাহে লাহে ক্লাছ গোটে এৰি দিব লাগিব নেকি লাহে লাহে ক্লাছ ডালে বাইকত যেনেকুৱা একেই সেইটো খালি ভৰি দি কৰি আছো ওকে হল ৰানিঙত আহিল ষ্টাৰিং বেকা কৰ ঘূৰা কোনফালে ঘূৰাও এতিয়া একদম লাইট এক্সেলেটাৰ দি চলাই থাক লাইট এক্সেলেটাৰ মানে হেতু দে মানে একদম লাহে সিটু দাবা মানে নাই কি সিটু হেতুটো এক্সেলেটাৰ একদম লাহে লাহে দি থাক ক্লাছ দবাইছ তই আকৌ কেলে এক্সেলেটাৰ আকৌ দাবাম নেকি ক্লাছডাল দবাই আছ কেলে আকৌ না দাবা ক্লাছডাল পুৰা হল অফ একদম নিজৰ মতে চলা বন্ধুসকল মোৰ ক্লাছডাল হাৰ্ড হোৱাৰ বাবেই কিছু অসুবিধাৰ সৃষ্টি হ'ল ইফালে আৰু এটা ভয় যিহেতু গাড়ীখনো পুৰণা হৈছে বেটাৰীটোও পুৰণা হৈছে দুবাৰ তিনিবাৰ এনেকে অফ হৈ গ'লে গাড়ীখনৰ ষ্টাৰ্ট নোহোৱা হৈ যায় অৰ্থাৎ বেটাৰী ডেড হৈ যায় সেইটো এটা ভয় লৈ শিকাবলগীয়া হ'ল এইটো এৰিলে আকৌ নচলিব স্লো হৈ যায় সেইটো ফ্ৰী কৰি ল না আগতে এৰ ধৰ এৰিব ক'লে এৰ ধৰিব ক'লে ধৰ তেনেকুৱা কৰি ল এৰ এইটো মানে কিহৰ টাৰ্নিংত এৰিব লাগে গাড়ীৰ ৰেচৰ নিচিনা এইটো স্কুটিৰ ৰেচৰ নিচিনা একে সেম নহয় টাৰ্নিংত এৰিব লাগে নেকি নালাগে জেগাই জেগাই এৰিব লাগে স্লো কৰিব হ'লে সেইটো তোক মই ফ্ৰী কৰাই আছো নহ'লে এক্সেলেটাৰৰ পৰা ভৰিয়ে নাতৰে মানুহৰ আৰে এনে দেখিলো আৰু উস্তাদি সব টাইমত সিধাই যাব লাগিল হা এতিয়া বাপটো এৰ এইটাৰ বাহিৰে দি ওলাই যাম
এণ্ড ফাইনেলি ক্লাছ আৰু এক্সেলেটাৰৰ কনচেপ্টটো ক্লিয়াৰ হ'ল আৰু গাড়ী আগবাঢ়িব ধৰিলে। কেইদিনমান চলালে ফ্ৰী হ'ব। কি কৰ আৰে কি খুটাৰ ফালে কেলে নি আছ? খুটা দেখোন বহুত দূৰত আছে, তুমি কিয় এনেকে ইমান ভয় কৰাইছা? প্ৰথম দিনাই এনেকুৱাখন কৰিলে কাৰণো ভয় নলগাকৈ থাকিব? ধৰি লোৱা এতিয়া বেক কৰিব লাগে হা, পৰীক্ষাটো বেক কৰিব দিয়ে, এতিয়া তই ফ্ৰণ্টতে নি থাকচোন। সেইফালে ক'ত যাওঁ? সেইফালে যাওঁ। বেছি সেইফালে নিনিবি, কিবা কিবি থাকিব পৰি। মিডিলতো ঠেলে ন? ধৰ ৰখা গাড়ী পুৰা, ৰখা গাড়ী পুৰা। ৰখাটো ধুনীয়াকে ৰখাইছো আজি ন? চলা। বঢ়িয়া, ধুনীয়া চলাইছে। স্মুথ হোৱা নাই? গম পাইছো। আমাৰ বহুত এতিয়াও আহি নাপালে। আগফালে চাই চলা। মই চাইছো, আগফালে চাইছো, সাইডতো চাইছো। আপুনিও শিকোঁতে এনেকৈয়ে এবাৰ এক্সেলেটাৰৰ পৰা ভৰি আঁতৰাব, এবাৰ ৰেষ্ট দিব, এবাৰ আঁতৰাব, এবাৰ ৰেষ্ট দিব। তেনেকুৱা কৰি এক্সেলেটাৰ নেৰাৰ ফলত হ'বলগীয়া সম্ভাৱনীয় দুৰ্ঘটনাৰ পৰা নিজকে ৰক্ষা কৰিব পাৰিব। এতিয়া আকৌ ব্ৰেক। আপুনিও যদি গাড়ী ড্ৰাইভিং শিকি আছে বা কাৰোবাক শিকাই আছে, তেতিয়াহ'লে যিকোনো মুহূৰ্ততেই, যিকোনো স্পীডতেই, যিকোনো গিয়াৰতেই ব্ৰেক মাৰি গাড়ীখন ৰখোৱাৰ প্ৰেক্টিছটো কৰাই ল'ব। কিয়নো ৰাস্তাত হ'ব পৰা সম্ভাৱনীয় দুৰ্ঘটনা, যেনে গাড়ীৰ আগত ছাগলী পৰা, গৰু পৰা, কুকুৰ পৰা, চাইকেল বা সৰু ল'ৰা ছোৱালী, এয়া আমাৰ অসমৰ ৰাস্তাৰ কাৰণে তেনেই সামান্য কথা। গতিকে এইখিনি প্ৰেক্টিছো আপুনি গাড়ী চলোৱাৰ প্ৰেক্টিছ কৰাই ল'ব, বা আপুনি যদি নিজেই চলাবলৈ শিকি আছে তেতিয়াহ'লে এইখিনি প্ৰেক্টিছ আপুনি আগতীয়াকৈ কৰি ল'ব। তেতিয়া সম্ভাৱ্য বিপদৰ পৰা নিজকে ৰক্ষা কৰিব পাৰিব। ধুনীয়া। এইটো হোৱা নাই ৰ'বা, ক্লাছ চেল্ফ মাৰ। আৰু যিটো ভয় কৰি আছিলোঁ শেষত সেইটোৱে হ'ল, গাড়ীৰ বেটাৰী ট'টেলি ডেড। অলপ পাছত দাদা আহিল আৰু গাড়ীখন ঠেলি ষ্টাৰ্ট কৰি ছাইড কৰি থলোঁ আৰু শিকাৰুক দাদাৰ গাড়ীখন হাতত দিলোঁ আৰু এইবাৰ অকলেই গাড়ীখন লৈ যাবলৈ ওলাল। একদিনতে অহা কনফিডেন্স এইখিনিয়েই।
ৰখা ৰখা ৰখা